এবাৰ এজন ৰজাই তেওঁৰ তিনিজন মন্ত্ৰীক মাতি ক'লে এইটো লোৱা তোমালোকক এটা এটা শালী বস্তা দিছোঁ তোমালোকৰ কাম হ'ল বনত গৈ বিভিন্ন ফল মূলেৰে বস্তা ভৰ্তি কৰি অনা চাওঁ কোনে কিমান সোনকালে বস্তা ভৰ্তি কৰি আনিব পাৰা তিনিওজন মন্ত্ৰী বনলৈ গ'ল প্ৰথমজন মন্ত্ৰীয়ে চিন্তা কৰিলে ৰজাই কৈছে যিহেতু সেয়েহে ভাল ভাল ফল বিচাৰি বস্তা পূৰ কৰোঁ আৰু সেইমতে তেওঁ বনত ভাল ভাল ফল বিচাৰি বস্তা পূৰ কৰি ঘূৰি আহিল দ্বিতীয়জন মন্ত্ৰীয়ে চিন্তা কৰিলে ৰজাইতো বস্তা খুলি নাচায় সেয়েহে তেওঁ ওপৰে ওপৰে ভাল ফলবোৰ থলে আৰু ভিতৰত পোকে খোৱা আধা পকা ফলবোৰে বস্তা পূৰ কৰি ঘূৰি আহিল তৃতীয়জন মন্ত্ৰীয়ে চিন্তা কৰিলে ৰজাই ইমান সময় ক'ত বস্তা খুলি চাব কেৱল মাত্ৰ চাব বস্তা পূৰ হৈছেনে নাই সেয়েহে তেওঁ মাটিত পাত ঘাঁহ বনে বস্তা পূৰ কৰি ঘূৰি আহিল তিনিওজন মন্ত্ৰী আহি ৰজাৰ দৰবাৰত উপস্থিত হ'ল ৰজাই সকলোৰে বস্তাবোৰ দেখি বহুত সুখী হ'ল তেওঁ বস্তাবোৰ খুলি নাচালে তৃতীয়জন মন্ত্ৰীয়ে নিজৰ বুদ্ধিৰ কথা চিন্তা কৰি নিজকে বহুত বুদ্ধিমান বুলি ভাবিব ধৰিলে ৰজাই কিছু সময়ৰ পিছত নিজৰ আসনত বহিলে আৰু ঘোষণা কৰিলে এই তিনিজন মন্ত্ৰীক নিজৰ নিজৰ বস্তাসহ সাত দিনৰ বাবে কাৰাগাৰত পঠিওৱা হওক আৰু প্ৰত্যেকে তিনিটা বেলেগ বেলেগ কক্ষত ৰখা হওক আৰু এই সাতদিন তেওঁলোকক একো খাবলৈ দিয়া নহ'ব প্ৰথমজন মন্ত্ৰীয়ে এই সাতদিন তেওঁৰ বস্তাত থকা ফলবোৰ খাই কটাই দিলে দ্বিতীয়জন মন্ত্ৰীয়ে তেওঁৰ বস্তাত থকা ভাল ফলবোৰ তিনিদিন খালে বাকী চাৰিদিন তেওঁ পোকে খোৱা আধা পকা ফলবোৰ খাই কটাব চেষ্টা কৰিলে আৰু তেওঁ অসুস্থ হৈ পৰিল তৃতীয়জন মন্ত্ৰীৰ বস্তাত কোনো ফল নাছিল সেয়েহে তেওঁ একো খাব নাপালে আৰু কাৰাগাৰতে প্ৰাণ ত্যাগ কৰিলে এই গল্পৰ শিক্ষা হ'ল ভাল চিন্তাই আমাৰ বাবে ভাল ফল আনে আৰু বেয়া চিন্তাই আমাৰ বাবে বিপদ মাতি আনে সেয়েহে জীৱনৰ প্ৰতিটো ক্ষেত্ৰত শ্বৰ্ট ৰাস্তা নিবিচাৰি কামটো ভালকৈ সম্পূৰ্ণ কৰক কাৰোবাৰ পচন্দৰ হোৱাটো বহুত সহজ কিন্তু সকলো সময়তে তেওঁৰ পচন্দ হৈ থকাটো বহুত কঠিন সীমাহীন ভালপোৱা থকা স্বত্তেও কিছু কিছু সম্পৰ্ক এদিন সামান্য ভুল বুজাবুজিৰ কাৰণে নষ্ট হৈ যায় চকুৰে অন্ধ ব্যক্তিক পদ দেখুৱাটো বহুত সহজ কিন্তু বিবেকৰ অন্ধ ব্যক্তিক পদ দেখুৱাটো বহুত কঠিন যৌৱনত কাউৰীও সুন্দৰী শাওনত নদীও কোঁৱৰী সমতা থাকিলে মিছা কথাও বাণী শক্তি আৰু টকা থাকিলে মূৰ্খও জ্ঞানী মুখৰ ভাষা বেয়া হ'লেই চৰিত্ৰ বেয়া নহয় মিঠা মিঠা কথাৰ আঁৰত বহুতৰে বেয়া চৰিত্ৰ বুজা নাযায় মানুহে অপেক্ষা কৰে সুন্দৰ এটা ভৱিষ্যতৰ কাৰণে আৰু ভৱিষ্যতে অপেক্ষা কৰে মানুহক মৃত্যুৰ লগত পৰিচয় কৰাই দিবৰ কাৰণে কৰ্ম হৈছে ফলৱান বৃক্ষৰ দৰে এই বৃক্ষৰ ফল মানুহে ইটো পাৰতো খায় সিটো পাৰতো খায় লগে লগে উত্তৰ নিদিবা যেতিয়া তুমি খঙত থাকা ডাঙৰ কোনো প্ৰতিশ্ৰুতি নিদিবা যেতিয়া বহুত সুখী থাকা গুৰুত্বপূৰ্ণ কোনো সিদ্ধান্ত নল'বা যেতিয়া বহুত দুখত থাকিবা পৃথিৱীৰ সকলোতকৈ ডাঙৰ মনোবিজ্ঞানী হৈছে মা যিয়েই মুখেৰে কোৱাৰ আগতেই মনৰ কথা বুজি পায় মানুহে ঘৰ সলনি কৰে সম্পৰ্ক সলনি কৰে বন্ধু সলনি কৰে তথাপিও সমস্যা শেষ নহয় কাৰণ তেওঁ নিজকে সলনি নকৰে কষ্ট যেতিয়া চকুৰ পানী হৈ বৈ আহে তেতিয়া নিজৰ হাতৰ বাহিৰে কোনো আপোন নাথাকে চকুৰ পানী মচি দিয়াৰ বাবে মূল্যৱান কিবা হেৰুৱালেও ইমান কষ্ট নহয় যিমান কষ্ট হয় কাষৰ মানুহবোৰ পৰিৱৰ্তন হ'লে এটা সম্পৰ্ক কেৱল তৈয়াৰ কৰিলেই নহ'ব সেইটোৰ মৰ্যাদা দিয়াটো শিকিব লাগিব সকলো ল'ৰাই শৰীৰ নিবিচাৰে কিছুমান ল'ৰাই অলপমান ভাল পোৱা পালেই নিজৰ সকলো বিলীন কৰি দিয়ে নিৰ্দিষ্ট কাৰো লগত প্ৰতিদিনে দীৰ্ঘ সময় ধৰি কথা পাতিব নাপায় ইয়াৰ ফলত মায়া বাহে লগতে কষ্টও এৰি গুচি যোৱাটো তেওঁৰ ইচ্ছা আছিল পৰিস্থিতিটো কেৱল অজুহাত মাত্ৰ নিজৰ ঘৰখন ভাল হওক বা বেয়া নিজৰ ঘৰৰ দৰে শান্তি কোনো ৰাজপ্ৰসাদতো নাই সপোন তেওঁক লৈ চোৱা যিজনে কেৱল সপোন নেদেখাই বাস্তৱত ৰূপায়ণ কৰে কিন্তু এনেকুৱা কাকোলৈ সপোন নাচাবা যিজনে সপোন দেখাই নিজে হেৰাই যায় তেওঁলোকেই ঠগন খায় যিসকলে অলপতে আনক আপোন ভাবি বিশ্বাস কৰি লয় মাৰ সৰু পেট সন্তানৰ বাবে ঠাই হয় কিন্তু সন্তানৰ ডাঙৰ ফ্লেটটো মাৰ বাবে ঠাই নহয় দুটা সময়ত তোমাৰ পৰিচয় পোৱা যায় এক যেতিয়া তোমাৰ কাষত একো নাথাকে তেতিয়া তোমাৰ ধৈৰ্য দুই যেতিয়া তোমাৰ কাষত সকলো থাকে তেতিয়া তোমাৰ ব্যৱহাৰ সম্পৰ্ক পুৰণা হ'লে প্ৰেমিকৰ চকুৰ পানীও নাটক যেন লাগে জোৰ কৰি সম্পৰ্ক ধৰি ৰখাৰ কোনো প্ৰয়োজন নাই যিজন থাকিব বিচাৰে তেওঁ থাকিবই আৰু যিজনে যাব বিচাৰে তেওঁ যিকোনো প্ৰকাৰে হ'লেও যাবই শূন্য পকেট দেখিও বেকাৰ ল'ৰাটোৰ লগত যিজনী ছোৱালী থাকে সফলতাৰ পিছত সেই ছোৱালীজনীয়ে স্তি হোৱাৰ যোগ্যতা ৰাখে জীৱনৰ প্ৰথম কাপোৰ আনৰ হাতৰ পৰাই পিন্ধিব লাগে আৰু শেষৰ কাপোৰো আনৰ হাতৰ পৰাই পিন্ধিব লগা হয় তথাপিও মানুহৰ অহংকাৰ কম নহয় সময় পালে খবৰ লোৱাটো হ'ল দায়িত্ব আৰু সময় উলিয়াই খবৰ লোৱাটো হ'ল ভালপোৱা যাৰ ওপৰত খং কৰি বেছি সময় থাকিব নোৱাৰা চাবা তেওঁৰ ওপৰতেই বেছি খং কৰিবা স্বাৰ্থপৰ পৃথিৱীত ভাল বেয়া বুলি একো নাই এজনী ছোৱালীৰ সকলোতকৈ ডাঙৰ শত্ৰু হ'ল তাইৰ মা কাৰণ তেওঁ ছোৱালীজনীৰ সংসাৰত ইমানেই মুখ লুকোৱাই যে ছোৱালীজনীৰ ভালতকৈ বেছি বেয়াহে হয় এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ